হেল্ল' ভিউৱাৰ্ছ, পুনৰ এটা সোৱাদ লগা ৰেচিপিৰ ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰু আজিৰ এই ৰেচিপিটো হৈছে কেপচিকাম এগ পকৰা ৰেচিপি। আৰু পকৰিকেইটা দেখি জানো খাওঁ খাওঁ লগা নাইনে? একেবাৰে গৰমে গৰমে চাহৰ লগত আবেলি সময়ত খাবলৈ খুবেই সোৱাদ লগা হয়। নাইবা আপোনালোকে এই ৰেচিপিটো ভাতৰ লগতো খাব পাৰে। তেন্তে এই ৰেচিপিটো কেনেকৈ বনাইছোঁ তাকে চাওঁ ব'লক। এয়া প্ৰথমে মই আলু বইল কৰিলোঁ আৰু ঠাণ্ডা হোৱাৰ পিছত ধুনীয়াকৈ এনেকৈ মেছ কৰি গুড়ি কৰি ল'লোঁ। এতিয়া এই বইল আলুখিনিতে প্ৰথমতে দিলোঁ কেপচিকাম, আৰু কেপচিকামখিনি একদম ফাইনলি চপড কৰিলোঁ। লগতে দিলোঁ পিঁয়াজ আৰু দিছোঁ নিমখ আন্দাজ মতে। এতিয়া এড কৰিম সামান্য হালধি গুড়ি আৰু লগতে এড কৰিছোঁ আজৱাইন বা জনি। এয়া মই 1/4 টিস্পুন দিছোঁ। এতিয়া এড কৰিছোঁ, এয়া হৈছে বেচন ইয়াত মই 2 চামুচ এড কৰিছোঁ। আৰু এয়া হৈছে চাউলৰ গুড়ি, মই ঘৰত বনাই লৈছোঁ। আপোনালোকে বজাৰত পোৱা ৰেডিমেড চাউলৰ গুড়িও ব্যৱহাৰ কৰিব পাৰিব। এতিয়া এই গোটেইখিনি ড্ৰাই ইনগ্ৰিডিয়েণ্টছ প্ৰথমতে ধুনীয়াকৈ আলুখিনিৰ লগত মিক্স কৰি লওঁ। একদম পানী মই ব্যৱহাৰ কৰা নাই, দেখা পাইছেনে? একদম শুকানে মই গোটেইখিনি প্ৰথমতে মিক্স কৰি লৈছোঁ। এইখিনি মিক্স কৰা হৈ গ'ল, দেখা পাইছে? গোটেই ইনগ্ৰিডিয়েণ্টছখিনিৰ লগত ধুনীয়াকৈ আলুখিনি মিক্স হৈ গ'ল। এতিয়া ইয়াত মই এড কৰিম ডিম, যিহেতু মই এগ পকৰা বনাম। এয়া মই এটা ডিম ভাঙি ইয়াত দি দিলোঁ। মই আৰু এটা এড কৰিম, মই ইয়াত টোটেল 2টা ডিম এড কৰিম। আপোনালোকে ডিমৰ পৰিমাণটো কম বা বেছি কৰি ল'ব পাৰিব। মই 2টা ডিম দিলোঁ আৰু এতিয়া গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লওঁ। ইয়াত মই দেখা পাইছেনে পানী একেবাৰে ব্যৱহাৰ কৰা নাই। পানী ব্যৱহাৰ নকৰাকৈ ডিমকেইটা দিয়ে ধুনীয়াকৈ বেটাৰটো ৰেডি কৰি ল'লোঁ। এতিয়া এখন কেৰাহীত তেল গৰম কৰি ল'লোঁ আৰু তাত সৰু সৰুকৈ পকৰি যেনেকৈ বনাওঁ তেনেকৈ অলপ অলপকৈ বেটাৰটো দি গৈছোঁ আৰু এইকেইটা এতিয়া ফ্ৰাই কৰি ল'ম। গেছৰ ফ্লেমটো হাই কৰি পিনে মই তেলখিনি গৰম কৰি ল'লোঁ আৰু এতিয়া গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ, নহ'লে পকৰিকেইটা জ্বলি যোৱাৰ চান্স থাকিব। সেইকাৰণে ল' ফ্লেমতে এইখিনি মই ফ্ৰাই কৰিম। বহুত বেছিকৈ নিদিওঁ, নহ'লে ইটোৰ লগত সিটো লাগি ধৰিব। মই যিমানখিনি ইয়াত পাৰিম মই সিমানেই এড কৰিম। এইকেইটা এটা ছাইডৰ পৰা মই ফ্ৰাই কৰি ল'লোঁ। এতিয়া ওলোটাই দিছোঁ আৰু এইটো ছাইডৰ পৰাও কিছু সময়ৰ কাৰণে ল' ফ্লেমতে ফ্ৰাই কৰি ল'ম। আৰু দেখা পাইছেনে কালাৰটো খুব ধুনীয়া ওলাইছে আৰু মই পিছত আপোনালোকক দেখাম এইটো কিমান ধুনীয়া ফুলি উঠিছে। আৰু এইকেইটা পকৰি মোৰ হৈ গ'ল, দেখা পাইছেনে? সকলো ফালৰ পৰাই ধুনীয়াকৈ গল্ডেন ব্ৰাউন হ'ল। আৰু এতিয়া এইকেইটা নমাই লওঁ আৰু কিছু ঠাণ্ডা কৰি লওঁ। আৰু এয়া ঠাণ্ডা হোৱাৰ পিছত একেবাৰে বনাবলৈ সহজ আৰু খাবলৈ খুবেই সোৱাদ লগা কেপচিকাম এগ পকৰা ৰেডি হৈ গ'ল। তেন্তে আজিৰ এই ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগিল তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।